지내보. 뭐야? 이마 한번 빼는 끼고 이비. 오고 나무도 내 키엘로 블랙 있어 봐. 응. 이 배산불 그냥 겁니다. 아 그것은 콜 나나 봐서 돼? 어디 봐봐 할보스 쫓았어? 그게 할래 무섭게 나가 비비야. 어버 바로 빼히? 어디 기다 할보스 쫓았어 아픈 일 없어버려? 이제 뭐 아픈 아깨 이디진 센다 고이버 날아기. 디야 무대에 배산불 굴릴 해광밤 꽃기였어? 뭐만에 디디아들 굴림 불리 화비슬러 어디? 달비서 전에걸 허무어 보아나이나 홀? 깜보르트에 비지 택벌룩이야 홀? 다케 마비스 아직 우때에 프레젠불 굴리디요. 아프니 보힐 없대히? 아미도 이전에 프레젠 굴리 사와고? 이 당황당한 프레젠 기다 대키 키마 발보스트 우체스들은 아기세요? 사우순 기야세? 어 대히 뭐 혹순? 아프니 에코 깜 나이나 홀티야? 뭐라고대? 보힐 없. 대티야 해? 발보스트 우게다 봐봐? 나래 기 두번 이래 러이텀데이. 오오 보리네 이불기! 두미 에코는 굿대 뭐사메릴려나? 이거야 헐! 프레젠불 아직 굴림불림 하비사네기! 뭐요 두바꺼 하도 건불림 하비였을로디? 만딘 홀골 미아 프레젠불 굴리스러나이? 꽃기에서 깨는걸 건바불 굴리나 사람하네. 굴림불로 러스도 때 발레이 고리사. 꼴리발? 너희 보힐러! 나 바오네기? 어부! 나 보일 걸생야하고! 이바라 디보레! 발레이 홀디! 나 갈리야 힐리야로? 아직 보이에 이만부 프레젠불 굴리볼레스? 이 모습이 이백 이불로 장디! 에버리! 에쿨쿨! 에, 낭만 뺏은 길에 아기의 흐름을 할래. 아, 비싼 허브 클립이. 에쿠 가폴셋! 오, 마사우스? 가폴셋도 이마 두 개를 알겠어? 아유, 이두 개는 좀 모호담 랬어디? 모호, 반 허버. 오이싸! 가폴셋도 뭐하는 애 알겠어요? 뭐하담 랬어 사기노? 에이, 기분이가? 에버리, 러브리 배나빠. 에, 가폴셋도 할래. 뭐해, 러자모? 바로 같으뇨 멀면네 가보셋 브러셋 아마 그 나이마하 나는 와힐레 사드블레 이만 딕다하오나 허이 에 가보셋 타킨 임기링글 바보레 따비서 가보셋 하는수에나 허이 헤이 아우 치사사게 에셋뜸하 뭐하러 잔느끼가 허? 아 뭐라기 보내기 뭐하비슬루 뭐하라 히토딤 가보셋 아르게다만서디 우태리때 허리 짤뿔 노려보아구 허버슨 보리? 기총? 두미에 가버스도 러버나라게? 꼴리에 롱블리 고이스도 짜다하게 디디바하고? 다리쿨 고이스! 여덟걸 애따오 발 가버스 나이블리 아마걸 어차가 먹어놓을? 아마걸 애깔만 가버스 허버디야 꼴리? 또엘러드디에 가버스도 에스클레드 사우슨 오이쏘! 에즈 메클라사들! 그코네디에 바이만 드네 메클라사들? 어버 삭슨사? 팔레기도 가보죠. 팔레기만 해. 애플. 빼나 가가보빈 이비사. 앤니피나사리 무게리비오. 애 겉바 가보보 무엇빈 이반에. 아. 가보는 헐? 애 가보지에 또 뭘 화보디? 빼나 가보이는 하잔. 애용도 팔레기보도. 뿌리? 띠미도 애고와 겉바 가보니 비나사기? 가보자. 꼴리발 깨리디야. 애 겉빈 이바바 이보. 꼴리? 빼줄러자비. 애플이 호두 끼야서 샀어? 아프니야 사악비히? 할 기바가 빨리 롤러보 뭐 에코놀랑 다 하디그니야 사베젠불 보이비약진 좀 발발 빼주네 어치세 빠이? 이들 얘기를 지만 깨도 살로? 대불 발발해 어치세 아마 잔머진 인전이 꼴레 걸봐 왜저니? 로슨? 아이고 마필로야 끼누 꼴 찾게다는 무지라 바오리 쏠전이 골수나 허이? 어느 볼때 모바일 두개 비디기 찾게 모바일 두개 비디기 찾게 고고 아무니 봐. 탄 후네. 이슬람 비디오 보내 길에 하이웨드데이. 이만 기록 봤어. 몰리아를 하이야서지? 몰리아 미아 프레젠 불 흐리세. 또 자고 봐네. 이만 두니언니아 프레젠 어티세? 자순자 사글? 모바일도 비디기 되게 보내 맞대? 이때야 홀설리 여러 가나 하나 하든? 타글리 부지나 봐리? 자, 말발 프레젠 불 어티세? 저리 기바 버선 헐 롤러비 또왜 그때만 롤러와 바이빈 헐 기바키비? 마이 꼴리마에 가뻘세트다 롤레이 다음수업 메클라사다를 줄러세 아유 발발 버스 두티버? 또 골레 해바비? 비슷고엔 새끼비하고 나 바오 프레젠 나 발리빌리 미알 프레젠 불 콜리세? 꼬다 목대 굴꾼 왜 굽고 와이네? 모나만의 루머 비쳐 기구이에서 뭐 하겠는 걸 건방 루바고 있어 모의 삼삼불리 합의해야 쓰루
আৰু পৰী বিয়াত যে ইমান ডাঙৰ ডাঙৰ প্ৰেজেণ্টবোৰ উঠিছিলে নহয়, তাতে বহুত ভাল ভাল বস্তু থাকিব। যাওঁ, ময়ো লৈ যাম পাই। গোটেইবোৰ আৰু তাই ল'লে নহ'ব নহয়, তাই বিয়া উঠিছে বুলি। ময়ো এখন ঘৰ ছোৱালী হয়, লৈ যাম মই কেইটামান। গোটেই প্ৰেজেণ্টবোৰ খোলা হ'লেই নেকি পেহী? চাওঁ চাওঁ কি কি উঠিলে। ঐ পৰী, সেইটো খুলিবাচোন, ইমান ডাঙৰ প্ৰেজেণ্ট। ৰ'বা জানবা, এইটো আগতে খুলি লওঁ, তাৰপিছত সেইটো খুলিম। ইয়াতো কাপোৰ আছে যেনে লাগিছে, যদি মেখেলা চাদৰ থাকে ভালেই হ'ব, এতিয়া মই সেইযোৰ ল'ব পাৰিম যদি ভাল হয়। ৱাও, মুগাৰ মেখেলা চাদৰ! উমা চাওকচোন, চাওক, খুলি দিলি বাৰু ন মুগাৰ মেখেলা চাদৰ? এইযোৰ যে মই ল'ম দেই, কাকো নিদিওঁ, ইমান ধুনীয়া লাগিছে। ইয়ে, এইযোৰ যে মই ল'ম দেই পৰী, আৰু উঠিছে চাগে, চাবাচোন। আৰু তোমাৰ ওচৰচোন মুগাৰ কাপোৰ আছেই, এইযোৰ ময়ে লৈ লওঁ, ইমান ধুনীয়া লাগিছে। জাহানি জাতি, মই ল'ম বুলিহে ভাবিছিলোঁ, মোৰ ওচৰত মুগাৰ কাপোৰ নাই নহয়। তাহাঁতৰ ওচৰত আছে দেখোন, নথকা নহয় নহয়। ময়ে লৈ যাব পাৰিলোঁ হাইযোৰ, এনেও মই দুখীয়া মানুহ, পইচা পাতি নাই আৰু কাপোৰ কিনিবলৈ। আকৌ এইযোৰ নহ'লে ময়ে লৈ ল'ম, তাই বেয়া নাপাবি। তোৰ ওচৰত আছে দেখোন, যাম বুলি, তোৰ ওচৰত মা নাই নেকি কিবা? মায়ে দি থৈছে নহয়, পাপা এইযোৰ তই ল'ব নালাগে, ময়ে ল'ম। হ'ব আৰু পেহী, আপুনি অচিনিয়াৰ পৰা ইটো সিটো লৈয়ে আছে, মইতো একোৱেই লোৱা নাই ন, সেইকাৰণে কৈছোঁ মুগা কাপোৰযোৰ মই লওঁ বুলি। আপুনি বেলেগ চাই ল'ব। ইমাননো কি লাগি থাকিম, ভাল ভাল বস্তুকেইটা ময়েই পালোঁ, মুগাৰ মেখেলা চাদৰ, তাৰপিছত আকৌ পাটৰ মেখেলা এখন, আকৌ কাঁহী বাতি এযোৰ, এই ভাল ভাল বস্তুকেইটাই লৈ থ'লোঁ মই। ভালেই হ'ল দেই মই যে ঘৰতে আছোঁ, নহ'লেতো মই একোৱেই নাপালোঁ হয়। পৰী সোধা হ'লোঁ, পৰীয়ে ভাল ভাল একো নাই আছা বুলিয়ে ক'লে হয়, আজি ভাল মই নিজে কৰি ৰাখিলোঁ বুলিহে। তাই বেটটো ইমান ভাল ভাল প্ৰেজেণ্ট আছে, মোৰ যে বিৰাট লোভ লাগিলে দেই। হ'ব আৰু, এইখিনিকে যে পালোঁ সেয়াই বহুত। তাইৰ ভাগত বেয়া বেয়া বস্তুকেইটাহে পৰিলে, তাই কিটচেনৰ বস্তুকেইটা পালে আৰু। হ'ব থাকক, আৰু যিযোৰ মিক্স ছেটৰ কাপোৰযোৰ লৈছে, মোৰ যে অকণমানো ভাল লগা নাই। তোমাৰ স্কুটিৰ চাবিটো দিয়াচোন, মই অলপ বজাৰৰ পৰা আহোঁ বুলি ভাবিছোঁ, সোনকালে আহিম বাৰু, দেৰি নকৰোঁ। অঁ, কি হ'ল তোমাৰ, মুখ চুখ খোলা আছা যে, মায়ে কিবা ক'লে নেকি? অ' তুমি দেখোন একোৱেই কোৱা নাই, কি হ'ল কোৱাচোন, কোৱা, মই কিবা ভুল কৰিলোঁ নেকি? তুমি একো নাই কৰা, জানমন দিবা সোনকালে ঘৰলৈ যাবলৈ ক'বা, নহ'লে মোৰ মগজটো বেয়া হৈ থাকে। আজি বিয়াৰ প্ৰেজেণ্টখিনি খুলিলোঁ, ইমান ভাল ভাল প্ৰেজেণ্ট উঠিলে, কিন্তু এটাও মই নাপালোঁ। এটা জানবেল আছে, এটা পেহীয়েল আছে, এটা জানবেল আছে, এটা পেহীয়েল আছে, তাৰপিছত মোৰ ভাগত সেই বেয়া বেয়া বস্তুকে থাকিলে।
ইমান ধুনীয়া মুগাৰ কাপোৰ এযোৰ উঠিলে, সেইযোৰ মই লওঁ বুলি ভাবিলোঁ। চানবাই লৈ উঠিলে, মুগাৰ মেখেলা এখন উঠিলে, মই ল'ম বুলি ভাবিলোঁ, পেহীয়ে ল'লে। তাৰপিছত এনেকুৱা ঘৰত বোৱা কাপোৰ এযোৰ উঠিছে, সেইযোৰো পেহীয়ে লৈ ল'লে। আকৌ জানমণি বাই কাঁহৰ কাঁহী উঠিছিলে, কাঁহৰ বাতি উঠিছিলে, সেইবোৰো লৈ ল'লে। এই ভাল ভাল বস্তুবোৰ সিহঁত দুজনীয়ে ভগাই লৈছে, কিন্তু মোৰ বিয়াত উঠা প্ৰেজেণ্ট মই নিজে নাপালোঁ ভালকৈ। কেইটামান বস্তুহে পাইছোঁ, কিটচেনৰ বস্তু পালোঁ আৰু এযোৰ কাপোৰ পালোঁ। এই মগজটো বেয়া হৈ আছে। তোমাৰ মা সঁচাকৈ মানে ঘৰত কিয় নাযায় কোৱাচোন? তাই যে ইয়াতেই থাকে সদায়, তেতিয়াহ'লে মই ঘৰত থাকোঁগৈ আকৌ, তুমি ব'লা মোৰ লগত। সঁচাকৈ ভাবিলোঁ মোৰ যে কেতিয়াবা বিৰাট খং উঠে দেই, তুমি বেয়া পালে ভাল পালে মোৰ কিন্তু জানো নে বা একদম খং উঠি যায়, কান্দবোৰ ভাল নালাগে মোৰ। হ'ব দিয়া, এই প্ৰেজেণ্টবোৰৰ কাৰণেনো এনেকৈ খং কৰিব লাগে নেকি? তোমাৰ যদি ভাল লাগিছিলে তেতিয়াহ'লে লৈ ল'ব লাগিছিলে আকৌ। মইনো এতিয়া কি ক'ম ফুৰি, তোমালোকৰ এইবোৰ মাইকী মানুহৰ কথা মই যে একো বুজি নাপাওঁ দেই। যোৱা মোৰ চকুৰ আগৰ পৰা আঁতৰি যোৱা, তোমাৰ একো কৈ লাভ নাই, তুমি একেই। সঁচাকৈ মোৰ আজি বহুত খং উঠিছে, ইমান ধুনীয়া ধুনীয়া প্ৰেজেণ্টবোৰ চকুৰ আগতে ইজনে লৈছে ইজনে লৈছে। মোৰ বিয়াৰ উঠা প্ৰেজেণ্ট হয় মইহে ল'ব লাগে, আৰু মই ডিচাইড কৰিম ন তাক কি দিম। বা তাহাঁতে নিজেই খুলিছে নিজেই লৈছে, মই মানে একো ক'বই নোৱাৰিলোঁ। হ'ব, তোমাক মই আৰু একো নকওঁ, যোৱা ক'ত যাম বুলি কৈছে যোৱা, আৰু সোনকালে আহিবা, দেৰি নকৰিবা।